হেল্ল' ফ্ৰেণ্ড কি খবৰ আশা কৰিছোঁ আপোনালোক সকলোৰে ভাল আৰু মোৰো ভাল আৰু মোৰ অন্য এটি ভিডিঅ'ৰ মাজলৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি আমাৰ বঙালী নিয়মৰ জেওৰাণো কেনেকুৱাকৈ কৰে তাকে আপোনালোকক দেখাব বিচাৰিছোঁ আহকচোন মামাৰ লগত মই কথা পাতি আছিলোঁ আগৰ পৰা মই ভিডিঅ' বনোৱা নাছিলোঁ আৰু মামাৰ লগত একপি মই ফটো উঠিলোঁ মামা শব্দটো খুব মৰমৰ মামা মানে মোৰ মামা শহুৰ আৰু মামায়ে এনেকুৱাতে বাবু আহি দুইটাক ফটো উঠালে বাবু মানে ডাঙৰ মামাৰ লয়াজন ডক্টর সঞ্জয় কলিতা দেখে তো আহিল আৰু আর তেহতে আজি খনি আকোজেউড়া খোাবো আর এইয়া অনিয়ম একেবারে বঙালী রূপত হে মই অপমান স্মৃতি হিসাবে বা অনিয়ম ভাল লাগিল রাখিলু মই আমর ডাঙৰ মামীৰ লগত এয়া মই বহি আছিলোঁ সেইপিনে হ'ল বাসবীৰ মামীনে বিছপিনে বহি আছিলে আৰু একপি ফটো উঠিলোঁ তাকে অকণমান ভিডিঅ' আকাৰে আপোনালোকৰ লগতো শ্বেয়াৰ কৰিছোঁ আৰু ভিডিঅ'টো কেনেকুৱা লাগিছে আপোনালোকে জনাব কাৰণ পাঁচমহীয়া আৰু জেওৰাটো আমাৰ নিয়মত কৰিছিলে কিন্তু এতিয়া আজি কৰিব বেঙ্গলী রূপত কারণ যেহেতু বাসবি আছে বেঙ্গলী ছালী গতি বাসবী আর সেন্ট মেরিজর টিচার হয় আমার মালেগাঁওরে আর শ্রেণী হল বাসবীর মাক আর বেঙ্গলি রূপতে সকল নিয়ম করেছে তাকে আপনাদের শেয়ার করতে চাই কেনকা পায় জানাব যদি ভাল লাগে প্লিজ এটা লাইক করে দিব আর কমেন্ট করে দিব আর যা নতুন করে চাই আছে প্লিজ এটা সাপোর্ট করে জিবন নিয়ম আছিল সেবিলা ফটো মই উপস্থিত আছিল কিন্তু মই ভিডিও কৰা নাছিল আৰু হেবুন নিয়মতো সকলোখিনি কৰা হৈছিল কিন্তু ইতিয়া আৰু মাহোৱে মাকে বঙালীৰ পৰতেতে সকখিনি কৈছে মই প্ৰথমতে মাকেৰ পিছত মামি নে খুৰিয় সকলোই মোক আকৌ মাকে বান্ধিছে আমিনাকৰ পিছত খুৰীয়েও এনেকুৱাকৈ পিছত মামিনেক খুৰীয়েক এইবাৰ বায়েকেও কৰিছে কিবা দবৰি বন আৰু ধান লৈ এনেকুৱাকৈ চাকিৰে আশীৰ্বাদ দি আছে মিঠাতেলো আছিলে পটলত এনেকুৱাকৈ কৰি আছে আশীৰ্বাদ দি এইদৰে গিফ্টো দিছে মই কিন্তু দিয়া নাই কাৰণ আমাৰ নিয়মত মই গীত থৈছোঁ যে সেইকাৰণে মালি দিব নিদিলে তাৰ ফালে বাতিত চামুচেৰে পায়স খালেও হয় তেখেতসকলৰ নিয়মত নহয় এইদৰে কাঁহী এখনত দিছে আৰু তিনিবাৰ শুৱাই পেলাই দিব লাগে তাৰপিছত আকৌ সৰু এটা বাচ্ছা কলাত লৈ তিনিবাৰ খুৱাব লাগে তাৰপিছতহে মানে নিজে খাব পাৰিব আৰু এই পায়সখিনি গোটেই শেষ কৰি খাব লাগিব আৰু যিমান চাফাকৈ যিমান ধুনীয়াকৈ খাব পাৰে সিমান ধুনীয়া মানে আহিবলগীয়া বেবীটো হৈ পৰে যিটো মানে আহিব আৰু নতুন আলহী সিমান ধুনীয়া হয় আৰু সেইটো তেখেতসকলৰ এনেকুৱা নিয়ম আৰু বাসবিশ এনেকুৱাকৈ ধুনীয়াকৈ খাবলৈ দিছে আৰু যাতে ধুনীয়া হয় বেবীটো নিয়মবিলাক প্ৰায় একেই আমাৰ পাঁচমহীয়াত পায়স খুৱায় আৰু জেওৰাটো খোৱাই কিন্তু তেখেতসকলেই একেদিনাই কৰিছে আমাৰ পাঁচমহীয়াও কৰিছে আৰু সাতমহীয়াটোতো কৰিছে জেওৰা খোৱাটো আজি হ'ল তেখেতসকলৰে নিয়মখিনি আৰু আজিৰ নিয়মখিনি আপোনালোকে কেনেকুৱা পায় জনাবচোন আৰু আমাৰ ভাত খোৱা লোৱাবিলাক দেখুৱাই নহ'ল যিহেতু মই আগৰ পৰা কৰিম বুলি ভবা নাছিলোঁ আৰু আজি ইয়াতে সামৰণি মাৰিলোঁ আকৌ অন্য এটি ভিডিঅ'ত লগ পাম বাই বাই